হেই এডাল আমাৰ বান্দৰ সমাজৰ বাপসকল ৰাইজ সেইদিনা নামঘৰত কাম কৰিছিলো যে তাৰ পাছত অনুষ্ঠান তাত সেইদিনা গৈ গ'ল নহয় তাকে আজি ভিডিঅ'টো দিছো চাই ল'ব দেই এইটো পাটনাৰ ৰুটি কেনেকুৱা লাগিছে মজা লাগিছে দে হ'ব নক্সাক বেছি কি বনাব লাগে দেৰি হ'ব গৈ ৰ বল এতিয়া ৰাইজ আহি পাই গ'লোগি নামঘৰ এইফালে চচি দগি সাজু হৈ আছে অলপ পাছত পকনো গোট খাব ইয়াতে তিনিটা বটল চাৰিটা বটল পাঁচটা বটল চাৰিটা বটল পাঁচটা বটল ছটা বটল গোটেই কেইটা বটলৰ পৰা এঠুক খাই চাওঁ নেকি মিঠানের টেঙা ফটোমি কৈ নাথাক চব জেগাতে ফটোমি নহয় গুচি তাৰপা এয়া ভাগৱত ভ্ৰমণ কৰিবলৈ গাড়ীখন কি মজা বনাই লৈছে চাওক এয়া ধৰ্মধ্বজা উত্তোলন কৰিলে ৰাইজ এতিয়া ভাগৱত ভ্ৰমণ কৰিবলৈ ৰেডি হৈছে চ ৰাইজ ইমান দূৰ খোজ কাঢ়িব নোৱাৰিব যে সেইকাৰণে ট্ৰেক্টৰৰ ব্যৱস্থা কৰি দিছে চাও এয়া আমাৰ বান্দৰ সমাজৰ বাপসকল মই নগলো কিয় ৰাইজ ইয়াতে কিবা কিবি ভিডিঅ' বনাই থাকিব লাগিব যে সেইকাৰণে নগলো বলো এতিয়া কিবা কিবি দেখুৱাম এয়া আমাৰ ৰিতেশ ছাৰ আৰু কোনোবা আহিছে আদৰি আছে আৰু এইফালে নাম গাই আছে নামঘৰত ৰাইজ ৰান্ধনী কাললৈ যাওঁ বলক কি ৰান্ধিছে চাই আহোঁ গৈ এয়া চাওক ৰাইজ ভাজি দালি এইফালে আৰু কিবা ভাজি আছে ৰাইজ ভাগৱত আহি পালেহি এইফালে নামো সামৰিলে আইসকলে এয়া জলযোগ ভাগ গ্ৰহণ কৰি আছে এইফালে এয়া বান্দৰী আইসকল আৰু আইসকলৰ মাজত এয়া দুজনা বা ময়ো গঢ়ি দিওঁ আৰু এয়া জলপান দিছে চাহ নেখাওঁ মই ৰসগোল্লা প্ৰসাদো আহি গ'ল ৰাইজ প্ৰথমতে কলটোকে খাই লওঁ ভাষণ দি আছে মোৰ বহি এলাহ লাগি গৈছে বলক ওচৰতে ৱাটাৰ চাপ্লাই হেৰি এটা আছে তালৈকে যাওঁ ইয়াত আছে পেটু নাই কলক আছে পানী নাই পাত নাই তোৰ অকণ মানুহ মৰম নাই কঁকালটো ভাঙিলে নেকি চাচোন পদ্মাল কালি মজাটো ইমান ওপৰ পইচা নাভাঙাকৈ থাকিবনে হেই এডাল নাই ভাঙা দে আকৌ ক'ত উঠিছগৈ এবাৰ পৰি শান্তি লগা নাই নামিয়া এবাৰ পৰিব লাগিলে চিধা হস্পিটেল পাবিগৈ চাউল সিজোৱা হৈ গ'ল বোলে খাই লওঁগৈ চাউল সিজোৱা হৈ গ'ল এয়া দালি ভাজি খাম এতিয়া এয়া বাকী বান্দৰ ৰাইজেও খাই আছে সোনকালে খা তাত কিবা নাচি আছে চাব নাপাবি এতিয়া ৰাইজ ফটাফট নাকে কাণে ভাতকেইটা গুজি আহিলোঁ এয়া চাবলৈ ভাত কেইটামান লাগিছিলে নুখুজিলোঁ আৰু চাবলৈ নেপাম বুলি এইবাৰ এয়া দিহা নাম গাব
গোটেইবোৰ সম্পূৰ্ণকৈ দেখুৱাব পৰা নাই দেই ৰাইজ, বেয়া নাপাব। গোটেইবিলাক দেখুৱাই থাকিলে ঢেৰ দীঘল হৈ যাব যে ভিডিঅ'টো। এয়া আমাৰ বাঁহী বাদক জুমন দাদা। ৰাইজ এতিয়া ঘৰা-ঘৰি যাওঁগৈ আৰু অনুষ্ঠানৰ সামৰণি পৰিলে। এতিয়া ঘৰত গৈ পস্তি মাৰিমগৈ আৰু। আজিলৈ আহিছোঁ দেই, টাটা।